Hi friends, Hello. সকলোকে আমাৰ চেনেললৈ ৱেলকাম জনালো। আজি আমাৰ ঘৰত এজন অতিথি উপস্থিত হৈছে আৰু তেখেতৰ কথাবিলাক শুনি খুবেই ভাল লাগিল আৰু খুব মানে চন্দ মিলাই মিলাই কথাবিলাক কয়। গতিকে আহকচোন আমি তেখেতৰ লগত পৰিচয় হওঁ। মোৰ আচল ঘৰ হ'লে তেজপুৰ, কিন্তু মই থাকোঁ ডিব্ৰুগড়। আৰু এতিয়া কিবা অসুবিধাৰ কাৰণে মই আহি পেলাই এই ছোৱালী ঘৰত আছোঁহি। এতিয়া মোৰ নামটো হ'লে জ্ঞানেশ্বৰ আৰু মই এতিয়া বৰ্তমান একো কামৰ মানুহ নহয়, তথাপিতো ঈশ্বৰ ওচৰত মানে সদায় প্ৰাৰ্থনা কৰিবৰ কাৰণে ৰাইজৰ লগত মিলিত হৈ আছোঁ। আৰু এই যে কথাবিলাক সুধিছে, মোৰ কথাবিলাক মই মিলাই মিলাই ক'ব পাৰোঁ, সেইকাৰণে মানে তেখেতে মানে দুআষাৰমান শুনিব বিচাৰিছে। মই কথাবিলাক কৈ থাকোঁ মিলাই, বেয়া পালে কিন্তু আপোনালোকে মোৰ মুখখন থৈ দিব চিলাই, মই হাতকেইটা দি দিম ঢিলাই, পাছত মোৰ যি হ'ব হ'ব বিলাই, লাগিলে এগিলাচ লাষ্টত দিব পিলাই, তেতিয়া মই ঘৰলৈ গৈ থাকিব পাৰিম গাটো হিলাই হিলাই। আচ্ছা, আৰু কথাই কথাই মানে মই বনাব পাৰোঁ চন্দ্ৰ। এই চন্দ্ৰ বনাওঁতে বনাওঁতে মোৰ জিন্দগীটো হৈ গ'লে পণ্ড, আৰু সমাজৰ মাজত যাব নোৱাৰি, মোৰ মুখৰ পৰা পাই যায় বোলে কিবা বেয়া গোন্ধ। তাৰ বাবে ৰাইজে মোক 5 টকা 4 অনা কৰি দিয়ে দণ্ড। এনেকে মোৰ জীৱনটো হৈ গ'ল লণ্ড ভণ্ড। আৰু এই ওপৰলাৰ ওচৰত মোৰ আছে অকণমান ভক্তি, সেইকাৰণে ওপৰলাই দিলে মোক অলপ কাব্যিক শক্তি, আৰু এই মানুহজনে হ'লে তেজপুৰৰ ব্যক্তি। নমস্কাৰ, মোৰ পৰিচয় মানে এনেই গীতিকাৰ হিচাপে মোৰ নামটো হ'ল মনাই। এই কথাবিলাক সেইকাৰণে ক'ব পাৰোঁ ভালকৈ বনাই, আৰু সেইবুলি আপোনালোকে কাৰোবাক নিদিব জনাই, নহ'লে মোৰ ওচৰত আহি থাকিব ঘনাই ঘনাই। মই আছোঁ এনেই ডিব্ৰুগড়ৰ পৰা আহি ইয়াত অনাই বনাই, আৰু মোৰ ওচৰত মানুহে আহি থাকিব ঘনাই ঘনাই, তাৰ বাবদ মই অকণমান পাম চিৰ শান্তি। আৰু এইখনেই হ'লে বৰপানাৰ কাণ্ট্ৰি। আচ্ছা ঠিক আছে, মই আকৌ বেলেগ এদিনা কৃষ্ণ। আৰু বেছি সময় মই ক'বলৈ মোৰ নাইকিয়া শক্তি, আৰু ইফালে ঈশ্বৰৰ ওচৰত কৰিবলৈ দুজনমান মোৰ কাৰণে বাট চাই আছে ভকতি। আৰু বেছি সময় ইয়াত থাকিবৰ কাৰণে মোৰো নাই শক্তি, আৰু ময়ো আছোঁ তেওঁলোকৰ লগত যুক্তি। গতিকে আজি ইমানতে মাৰিলোঁ সামৰণি, আৰু তাৰ কাম বাবে নাপাব বেয়া, এইটোৱে হ'লে যুগৰ তন্ত্ৰ মায়া। আচ্ছা এতিয়া ঠিক আছে, ভাল লাগিল। হৰিৰ নাম কীৰ্তন কৰিব যাব, গতিকে আমাৰ সময় নাই, গতিকে তেখেতক আজিৰ কাৰণে আমি ঠিক আছে। আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে মোক আকৌ জনাব, মই আকৌ কিছুমান কথা মানে এনেকে বনাই পেলাই ৰাইজক শুনাম। ঠিক আছে, হ'ব। Thank you.